নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ বটদ্ৰৱাত চলিব বৃহৎ উচ্ছেদ বটদ্ৰৱাত উচ্ছেদক লৈ যুদ্ধ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে বটদ্ৰৱাৰ বিভিন্ন স্থানত মোতায়ন কৰা হৈছে শ শ আৰক্ষী জোৱান কেইবাটাও প্ৰান্তত চলিব প্ৰশাসনৰ উচ্ছেদ অভিযান উচ্ছেদক লৈ তৎপৰ নগাঁও জিলা প্ৰশাসন আৰক্ষীৰ কুচকাৱাজ দেখি শংকিত হৈ পৰিছে শ শ পৰিয়াল উচ্ছেদ চলাব বটদ্ৰৱা চৰকাৰী বিছপামত হাইডুবি ভুমুৰাগুৰি গেজিং ৰিজাৰ্ভ আৰু জামাই বস্তিত চলিব উচ্ছেদ অভিযান হানিজান বজাৰ তাৰ লগতেই ৰামপুৰ সত্ৰ বৰহিচা সত্ৰ শান্তিজান বজাৰতো চলিব উচ্ছেদ অভিযান কদমনিকে ধৰি হাজাৰ হাজাৰ বিঘা ভূমিত চলিব উচ্ছেদ অভিযান ধিং ৰাজহ চক্ৰৰ 499 দাগৰ 53 বিঘা চাৰি কঠা 15 লেচা ভূমিত চলিব উচ্ছেদ অভিযান 500 দাগৰ 144 বিঘা 5 লেচা ভূমি উচ্ছেদ কৰা হ'ব বটদ্ৰৱাত ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে সত্যৰঞ্জন হোংকাৰ অসমত পাঠান ছবি চলাব নোৱাৰিব শ্বাহৰুখ খানৰ পাঠান ছবিৰ বিৰুদ্ধে সত্যৰঞ্জন বৰাৰ হোংকাৰ হিন্দু সমাজক কটু দৃষ্টিৰে চোৱা ছবি অসমত চলোৱা নহ'ব অসমৰ কোনো এটা হলতে চলিব নোৱাৰিব পাঠান ছবি পাঠান ছবি চলোৱাৰ পিছত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'লে মই দায়ী নহয় বুলিও মন্তব্য কৰিছে আমাৰ আত্মাক আঘাত কৰিলে সহ্য কৰা নহ'ব বুলি সত্যৰঞ্জন বৰাই মন্তব্য প্ৰকাশ কৰা দেখা গৈছে পাঠান ছবিক লৈ সত্যৰঞ্জন বৰাৰ হুংকাৰ শ্বাহৰুখ খানৰ পাঠান ছবিৰ বিৰুদ্ধে সত্যৰঞ্জন বৰাৰ হুংকাৰ অৰ্থাৎ প্ৰতিক্ৰিয়া হিন্দু সমাজক কটু দৃষ্টিৰে চোৱা ছবি অসমত চলোৱা নহ'ব বুলি সত্যৰঞ্জন বৰাই মন্তব্য কৰিছে অসমৰ কোনো এটা হলতে চলিব নোৱাৰিব পাঠান ছবি তিনি নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে বিদ্যুৎপৃষ্ট হৈ থিতাতে নিহত 9 মাহৰ গৰ্ভৱতী মহিলা আশ্চৰ্যজনকভাৱে হৃদয়স্পন্দন ধপধপাই থাকিল গৰ্ভত থকা কেঁচুৱাটোৰ এটা গাৰ নোম শিয়ৰি উঠা ভয়ংকৰ ঘটনা সংঘটিত হৈছে বিদ্যুৎপৃষ্ট হৈ এগৰাকী গৰ্ভৱতী মহিলাৰ মৃত্যু হয় যদিও তেওঁৰ গৰ্ভত কেঁচুৱাটোৰ হৃদয়স্পন্দন ধপধপাই থাকিল বহু সময়লৈকে এটা দুখ লগা ঘটনা ছত্তীশগড়ৰ বিদ্যুৎপৃষ্ট হৈ মৃত্যু হয় এগৰাকী নমহীয়া গৰ্ভৱতী মহিলাৰ আশ্চৰ্যজনকভাৱে তেওঁৰ গৰ্ভত বাঢ়ি অহা শিশুটিৰ হৃদয়খন ধপধপাই আছিলে চিকিৎসকে অপাৰেচন কৰি তেওঁক বচাবলৈ চেষ্টা কৰিছিল ঠিকেই কিন্তু অপাৰেচনৰ সময়তে কেঁচুৱাটোৰ উশাহ বন্ধ হৈ পৰে তথ্য অনুসৰি ছত্তীশগড়ৰ বাস কৰা 28 বছৰীয়া শিৱকুমাৰী গা ধুই বাথৰুমৰ পৰা ওলাই আহিছিল তিতা কাপোৰবোৰ তাঁৰত লগোৱাৰ লগে লগে তাই বিদ্যুৎপৃষ্ট হৈ পৰিল আচলতে তাঁৰডাল লোহাৰ আছিল আৰু তাত কাৰেণ্ট কেনেকৈ আহিল সেই কথা এতিয়াও জানিব পৰা হোৱা নাই শিৱকুমাৰীৰ গৰ্ভৱতী আছিল 9 মাহৰ চিকিৎসকে শিশুটিক বচাব নোৱাৰিলে কিয়নো বিদ্যুৎপৃষ্ট হোৱাৰ লগে লগে মহিলাগৰাকী তলত পৰিছিল আত্মীয়ই লগে লগে তেওঁক CHC হস্পিটেল উদয়পুৰলৈ লৈ যায় তাতে চিকিৎসকে মহিলাগৰাকীক মৃত বুলি ঘোষণা কৰে যদিও গৰ্ভ পৰীক্ষা কৰি কেঁচুৱাটোৰ হৃদয়স্পন্দন চলি থকা বুলি ধৰা পৰে আনকি ডাক্তৰসকলেও এই কথা দেখি আচৰিত হৈ পৰে শিশুটিক বচাবলৈ চিকিৎসকে অপাৰেচন আৰম্ভ কৰে কিন্তু দুৰ্ভাগ্যজনকভাৱে তেওঁলোকে শিশুটিক বচাব নোৱাৰিলে আনহাতে মহিলাগৰাকীৰ মৃতদেহৰ মৰণোত্তৰ পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰা হৈছে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে নতুন বছৰৰ পূৰ্বে মহানগৰবাসীৰ বাবে বেয়া খবৰ এতিয়াৰে পৰা গাড়ী পাৰ্কিঙত দিব লাগিব ধন নতুন বছৰৰ পূৰ্বে এটা বেয়া খবৰ গুৱাহাটী মহানগৰবাসীৰ বাবে এতিয়াৰে পৰা বিনামূলীয়া নহ'ব গাড়ীৰ পাৰ্কিঙৰ জৰিয়তে এইবাৰ ধন সংগ্ৰহত নামি পৰিছে গুৱাহাটী পৌৰ নিগম এই কথা জনালে মেয়ৰ মিগেন শইকীয়াই গুৱাহাটীত নতুনকৈ প্ৰদান কৰা হৈছে 52টা পাৰ্কিং এই পাৰ্কিঙত গাড়ী ৰখালে গুৱাহাটীবাসীয়ে দিব লাগিব ধন অৱশ্যে বিনামূলীয়া পাৰ্কিঙো থাকিব বুলি স্পষ্ট কৰিলে মিগেন শৰণীয়াই কিন্তু পাৰ্কিঙৰ বাবে GMCয়ে ধন ল'ব পাৰে বুলিও মন্তব্য কৰে মেয়ৰ মিগেন শৰণীয়াই গুৱাহাটীত নতুনকৈ আৰু কেইবাটাও পাৰ্কিং প্ৰদান কৰা হ'ব বুলিও জনায় মিগেন শৰণীয়াই
ইয়াৰ লগতে দৰ্শকসকল পাঁচ নম্বৰ খবৰটি হৈছে কোনো সামগ্ৰীৰ ওপৰত কৰ বৃদ্ধি নহয় গুটখা পান মচলাও ব্যয়বহুল নহয় জি এছ টি পৰিষদৰ সিদ্ধান্তবোৰ এই মুহূৰ্তত ছানী টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিছোঁ হয় আজি অনুষ্ঠিত জি এছ টি পৰিষদৰ বৈঠকত বহুতো ডাঙৰ সিদ্ধান্ত লোৱা হয় আৰু ইয়াৰ ফলত সাধাৰণ মানুহক সকাহ দিয়া হয় আজিৰ জি এছ টি পৰিষদৰ বৈঠকত কোনো বস্তুৰ ওপৰত কোনো কৰ বৃদ্ধি হোৱা নাই এই বৈঠকত পাণ মচলা আৰু গুটখা সামগ্ৰীৰ ওপৰত কৰ বৃদ্ধি কৰাৰ বিষয়ে কোনো সিদ্ধান্ত লোৱা হোৱা নাই কিন্তু বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কৈছে যে জি এছ টি পৰিষদৰ বৈঠকত আজি সময়ৰ অভাৱৰ বাবে ধপাত আৰু গুটখাৰ ওপৰত কৰ সম্পৰ্কে আলোচনা কৰিব পৰা হোৱা নাই ৰাজহ সচিবে কৈছিল যে জি এছ টি পৰিষদে বাকলি থকা দাইলৰ ওপৰত কৰ হাৰ 5% পৰা শূন্যলৈ হ্ৰাস কৰাৰ সিদ্ধান্ত লৈছে অনলাইন গেমিং আৰু গুটখাৰ ওপৰত কৰ বৃদ্ধিৰ ওপৰত কোনো সিদ্ধান্ত নাই অৱশ্যে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কয় যে সময়ৰ অভাৱৰ বাবে জি এছ টি পৰিষদে কাৰ্যসূচীৰ 15টা বিষয়ৰ ভিতৰত মাত্ৰ 8টা বিষয়ৰ সিদ্ধান্ত ল'ব পাৰে জি এছ টিৰ ওপৰত এখন আপীল ন্যায়াধীকৰণ গঠন কৰাৰ উপৰিও পাণ মচলা আৰু গুটখা ব্যৱসায়ত কৰ ফাঁকি প্ৰতিহিত কৰাৰ বাবে এক প্ৰণালী সৃষ্টি কৰাৰ ক্ষেত্ৰত কোনো সিদ্ধান্ত লোৱা হোৱা নাই দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে পুনৰ গাখীৰৰ দাম বৃদ্ধিৰ সম্ভাৱনা দাম বৃদ্ধিৰ বাবে চিন্তা চৰ্চা কৰিছে ডায়েৰী কোম্পানীয়ে পুনৰ জনসাধাৰণক ৰামটাঙোন মাৰিব পাৰে ডায়েৰী কোম্পানীয়ে গাখীৰৰ দাম বৃদ্ধি হোৱাৰ ফলত ডায়েৰী কোম্পানীয়ে দাম বৃদ্ধি কৰাৰ বাবে লৈছে সিদ্ধান্ত পশু খাদ্যৰ দাম বৃদ্ধি পোৱাৰ ফলত গোপালকে বৃদ্ধি কৰিছিল গাখীৰৰ দাম অধিক দামত গোপালকৰ গাখীৰ ক্ৰয় কৰাৰ বাবেই দাম বৃদ্ধি কৰাৰ সিদ্ধান্ত লোৱা হৈছে ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে ভাৰতজোৰো যাত্ৰালৈ গৈ থকা কংগ্ৰেছ নেতাৰ বাহন দুৰ্ঘটনাগ্ৰস্ত তিতাতে নিহত 3জনকৈ লোক এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে যোৱা শনিবাৰে পুৱা হিমাচল প্ৰদেশৰ লাহৌল স্পিতি জিলাত কংগ্ৰেছ নেতাসকলৰ এখন বাছ দুৰ্ঘটনাত পতিত হয় দুৰ্ঘটনাটোত 3জন লোকৰ মৃত্যু হয় আৰু 8জন লোক আহত হোৱা বুলি জানিব পৰা গৈছে দৰাচলতে সমগ্ৰ দেশতে কংগ্ৰেছৰ ভাৰতজোৰো যাত্ৰাত অংশ ল'বৰ বাবে লোকসকল গৈ আছিলে সেই সময়তে লাহৌল স্পিতি জিলাত বাছখনে আন এখন বাছৰ সৈতে মুখামুখি সংঘৰ্ষ হয় বাছখনত মুঠ 34জন লোক আছিল দুৰ্ঘটনাৰ ফলত আনখন বাছৰ 3জন লোক নিহত হয় আৰু 8জন লোক গুৰুতৰভাৱে আহত হৈছে বাছখন অনিয়ন্ত্ৰিত হৈ আন এখন বাছক খুন্দা মাৰে তাৰ ফলতে এই দুৰ্ঘটনাটো সংঘটিত হয় ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ এগৰাকী নিৰ্দয়ী মাতৃ ৰেলৰ পৰা 3 মহীয়া কন্যা সন্তান দলিয়াবলৈ গৈছিল মাতৃয়ে কিন্তু তাৰ পিছতে উত্তৰ প্ৰদেশৰ বান্দাত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে এগৰাকী মহিলাই তেওঁৰ 3 মহীয়া কন্যা সন্তানটিৰ লগত যি কৰিবলৈ ওলাইছে শুনিলে আপোনাৰ বুকু কঁপাই তুলিব জানিব পৰা মতে মধ্যপ্ৰদেশৰ ৰেৱা জিলাৰ বাসিন্দা এগৰাকী মহিলাৰ লগত তেওঁৰ স্বামীয়ে প্ৰায়ে কাজিয়া কৰিছিলে যাৰ বাবে তেওঁ ব্যক্তিজনক এৰি আন এজন লোকৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিলে কিন্তু মহিলাগৰাকীৰ দ্বিতীয় স্বামীয়েও তেওঁৰ মাৰপিট কৰে দম্পতীহালৰ 3 মাহ আগতে এজনী কন্যা সন্তান জন্ম দিছিলে মহিলাগৰাকীৰ স্বামীয়ে তেওঁৰ কন্যা সন্তানটিৰ বাবেও পইচা নিদিয়ে মহিলাগৰাকীয়ে ইমানেই বিচলিত হৈছিল যে তেওঁ ভাবিছিল যে তেওঁৰ ছোৱালীক ৰেলৰ পৰা দলিয়াই দিব নতুবা শিশুটিক মহিলাগৰাকীয়ে ক'ৰবাত এৰি থৈ আহিব মহিলাগৰাকীয়ে সম্পূৰ্ণ পৰিকল্পনাৰে বান্দাত এখন ৰেলত উঠিছিল কিন্তু ৰেলতে এজন লোকৰ মহিলাগৰাকীৰ ওপৰত সন্দেহ হয় তেওঁ মহিলাগৰাকীৰ সৈতে কথা পাতিবলৈ আৰম্ভ কৰে পিছত মহিলাগৰাকীয়ে ব্যক্তিজনক সকলো কথা অৱগত কৰে মহিলাগৰাকীৰ কথা শুনি ব্যক্তিজন আচৰিত হয় ব্যক্তিজনে মহিলাগৰাকীৰ পৰা কেঁচুৱাটি কিনি লৈ যায় কিন্তু পিছত ব্যক্তিজনৰ কোলাত কেঁচুৱাটি দেখি তাত উপস্থিত থকা লোকসকলে আৰক্ষীক খবৰ দিয়ে আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ ব্যক্তিজনক আটক কৰে শিশুটিক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বুলি জানিব পৰা গৈছে ঘটনাক লৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে এক লজ্জাজনক ঘটনা ছাত্ৰীৰ গাত হাত দি বুকুৰ ধপধপনি শুনা হেডছাৰক ৰাইজে দিলে এশিকনি কাণত ধৰি ক'লে শিক্ষকৰ দৰে পবিত্ৰ বৃত্তিত পুনৰ কালিমা সানিলে এজন লম্পট প্ৰধান শিক্ষকে ছাত্ৰীৰ গাত
হাত দি বুকুৰ ধপধপনি শুনা লম্পট প্ৰধান শিক্ষকক ৰাইজেই দিলে এশিকনি, যাৰ পিছত কাণত ধৰি ৰাইজৰ সন্মুখত আঁঠু লৈ ভৱিষ্যতে তেনে কাম নকৰাৰ শপত খালে প্ৰধান শিক্ষকজনে। এনে চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে লখিমপুৰৰ 620 নং তেলিয়াপথাৰ প্ৰাথমিক বিদ্যালয়ত। উল্লেখ্য যে প্ৰাথমিক বিদ্যালয়খনৰ প্ৰধান শিক্ষক দিব্যজ্যোতি নাথে দীৰ্ঘদিনৰ পৰা ছাত্ৰীৰ সন্মুখত অশ্লীল কথা কৈ অহাৰ অভিযোগ উত্থাপন হৈছে। আনহাতে কণমানি ছাত্ৰীৰ দেহত হাত দি হৃদস্পন্দন শুনাৰ চলেৰে অশ্লীল কাৰ্য সংঘটিত কৰি আহিছিল এইজন লম্পট প্ৰধান শিক্ষকে। শেহতীয়াকৈ বিদ্যালয়খনৰ একাংশ ছাত্ৰীয়ে অভিভাৱক এই বিষয়ে অৱগত কৰাৰ পিছতে পূব্ব ৰাইজ উপস্থিত হয় বিদ্যালয় চৌহদত। তাৰ পিছতে ৰাইজৰ সন্মুখত আঁঠু কঢ়াই লম্পট প্ৰধান শিক্ষক দীপজ্যোতি নাথক এশিকনি দিলে ৰাইজে, যাৰ পিছত কাণত ধৰি ভৱিষ্যতে তেনে কাম নকৰোঁ বুলি তিনি শপত খালে লম্পট প্ৰধান শিক্ষকজনে। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।